কিহে যে পাইছিল বিছনাখনৰ পঠবলৈ আমাক বিছনাৰ পৰা পেলোৱা হৌহাল আহিছে বক অলগত দ এক নম্বৰ কথা ৰাতি বিছনা পা পহিলি চাগে তই কেনেকৈ জানিলি মই কেনেকৈ নাজানিম হা এক নম্বৰ কথা তোৰ বিছনা ফিটিং কৰিবলৈ অনা এই ৰেঞ্চ হৈয়া এইয়া এইবিলাক চব নট বল্টুকে ধৰি চব মোৰ ঘৰত থাকিল তইতো কমচে কম এবাৰ চাই ল'ব লাগে কালি আমি ঘাটে ঘাটে সোমোৱাই থৈহে গৈছিলোঁ এই বল ফিটিং কৰি দিওঁগে এক নম্বৰ কথাত তই খালি নাই কিবা উঠিছোহে পৰিবাৰ বিছনাতে আছে চাগে নহয় পুৱাই পুৱাই একো পৰপুৰুষৰ মুখ চোৱাটো বেয়া নাই উঠিল হয় নেকি এক নম্বৰ কথাত খাবলৈও কিবা কিবি লৈ আহিছো এয়া বল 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 ও যমুনা কোনফালে যাও আপোনালোকৰ ঘৰৰ পৰাই আহো দৰা কইনাকে চাহ অকণ খুৱাই থৈ আহো ময়ো সেই গাখীৰৰ উঠনালৈ আহিলো সেয়া কি পালিনো পুচি পিঠা এটা খালেই ভোক গুচিব ও যমুনা বস্তু এবিধ হব কি বস্তু বেয়াই লাগিছে ছোৱালীজনীয়ে গা ধুই উঠি মোৰ সেই নতুন চুৰিয়াখন পিন্ধিছে এই মেখেলা চাদৰ এযোৰ পোৱা হলে তাইনো কি ছোৱালী লগত কাপোৰ এযোৰ আনিব নালাগেনে পিন্ধি থকাযোৰ পিন্ধাইহে দিয়া আছে যদি যোগাৰ কৰি দিয়াচোন হয় নেকি মই পিছত কাপোৰৰ ধাৰ মাৰি দিম ৰ'ব তেন্তে একেলগে যাম ৰ'ব শ্যামৰ পৰিবাৰে আতৈ ধুতি পিন্ধা দৃশ্যটো দেখিলো অলপ সময় পাছত আকৌ গেঞ্জি পিন্ধা দৃশ্যটো দেখিবলৈ পাম কি ফটোৱা কথা কৈছো এনেকৈ আৰু মানুহ থাকেনে বাৰু যি হ'ল হ'ল কিবা এটা চিন্তা কৰিব লাগিব তাক মোৰ এনেকৈ কোনে কাপোৰ পিন্ধাই থাকিব ঐ এই চৰকাৰৰ কিবা আঁচনি চাচনি নাই নেকিও এইডাল দেখিছ মাৰ মাৰি মোৰ ভাঙি দিম বাপেকে খং উঠাই নল'বি যা এক নম্বৰ কথাত সেইটো কথা মুখ্যমন্ত্ৰীকে সুধিয়াগে এইযোৰ পিন্ধি ল নতুন কইনা গিৰিয়েৰক দুযোৰমান কাপোৰ আনি দিবলৈ কবি মই পুচি পিঠা আৰু চাহ আনিছো খাই লহিয়া ঐ শুনচোন শুন এক নম্বৰ কথা এইদৰে তই কিমান দিন কটাম বুলি ভাবিছ মানে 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 হাতত টকা পইচা নোহোৱাকে ঘৈণীয়েৰক ব্লাউজ এটা নিদিয়াকে এক নম্বৰ কথা এনেকে কিমান দিন চলিম বুলি ভাবিছ তই মোৰ কথা ভালদৰে জানই দেখোন ছোৱালী এজনী পুহিব পৰা সামৰ্থ্য বৰ্তমান মোৰ নাই কিন্তু কথাত কথা লাগি ৰাধাৰ দেউতাকৰ লগত কিবা এটা জেদ ভাৱ পূৰাবলৈহে মই কামটো কৰি পেলালো পিছৰ ট্ৰেজেডিখিনি কথা ভাবিবলৈ সময় নহ'ল ঠিকেই কৈছো মোৰ লগত হোৱা সম্পৰ্কৰ কথা গম পাই বাপেকে ৰাধাকো অত্যাচাৰ কৰিবলৈ আৰম্ভ কৰিলে সেইবোৰ মই কেনেকৈ চাই থাকোঁ কচোন ঠিক আছে কিবা এটা কৰিব লাগিব বুজিছ ঐ এক নম্বৰ কথাত তই কাইলৈ মোৰ তালৈ পাক এটা মাৰিবিচোন মই কি কৰিব পাৰোঁ ভাবি চাম সেই নহয় বাইদেউ কথা এটা শুনিছেনে কি কথা আমাৰ ৰাধাৰ কথা নেকি কি শুনিছা সিহঁতক দেখা মানুহ ওলাইছে কি মৰি যাবলৈকে মিছা কথা কোৱা নাই সিহঁত হাল বোলে কোনোবা ভকত এজনৰ ঘৰত আছে ভকতৰ ঘৰত কি কৰিছে পুৱা গধূলি নাম প্ৰসান কৰি মাহ প্ৰসাদ খাই আছে কেতান এটা কাম কৰিবিচোন কি কাম তইতো চিনি পাৱ
এদিন শ্যামহতৰ ভালে ওলাবি লগতে ভকতজনৰ ঘৰখনো বিচাৰি যাম কোনো দৰকাৰ নাই কিয়তক তেনেকে থাকিবলৈ দিয়া পাতৰ কুছু গান কৰি খৌজুৰি কৰিব নালাগে চুপ থাকক আপুনি পেটৰ পোৱালিটো পাতৰ কুছু হ'ব পাৰে তাই তেনেকে পলাই যোৱাৰ মূল কাৰণ আপুনি মুখ সম্ভালি কথা কবা ছোৱালীজনে বেয়া স্বভাৱ বেয়া চৰিত্ৰ তোমাৰ তেজৰ পাই পাইছে কি ছোৱালী এজনী প্ৰেমত পৰাটো কি পাপ পৃথিৱীৰ কোনো ছোৱালীকে প্ৰেমত পৰাই নাই মই কি নাই বুলি কৈছো নেকি তেনে হলে কিয় তাইক শ্যামক এৰি দিবলে হা হাস্তি কৰিছিল কিয় তাইক চুৰ ডকাইতৰ দৰে ব্যৱহাৰ কৰিছিল ছোৱালীজনীক উচিত পাত্ৰ দিবলৈ সকলো বাবাকে হাবিয়াক কৰে সেই পাত্ৰ হ'ব লাগিব ধনী মানি শিক্ষিত শ্যামৰ কাষত সেইবোৰ গুণ আছে জন্মতে গুণেও ধন সম্পত্তি লগত লৈ নাহে সেউটি মই আৰু কাৰো কথা নুশুনো মই তাৰ মাক সোনকালে ভকতৰ ঘৰলৈ যোৱাৰ দিহা কৰ তই ঘৰত আছেনে ঘৰত কোনো নাই হবলা মিঠাই তোমাৰ লগত বহি একেলগে খাবলৈ বৰ মন গৈ আছে ৰবা আপুনি দুৱাৰখন বন্ধ কৰিলে যে একো নহয় কিয় একো নহ'ব আমি দুটা এনেকৈ দুৱাৰ বন্ধ কৰি ভিতৰত সোমাই আছো বুলি জানিলে মানুহে কি বুলি ভাবিব একো নাভাবে আজিকালি ইমান ডাঙৰ ডাঙৰ ধুমুহা ওলাইছে নামবোৰ শুনা নাই চুনামি নাৰ্গিছ সেইকাৰণে দৰ্জাখন বন্ধ কৰি দিছো ব'লা এতিয়া আমি ভিতৰত আপুনি এইবোৰ কি কৰে নাপায় প্ৰয়োজন হ'লে টকা দিম আকৌ তোমাক অকল্প লম্প নিচি উৰিবা মনে মনে এৰিও ফুৰিছো নহয় দৰ্জাখন খোলাচোন কিয় বন্ধ কৰি দিছা খোলা না দৰ্জাখন খোলাচোন খোলা না নখোলা কিয় আৰে দৰ্জাখন খোলাচোন রাধা হ্যাঁ রাধা রাধা কত আছা হ্যাঁ রাধা আহিলা তোমাক ইমান ভাগৰুৱা যেন লাগিছে বহুত কষ্ট হৈছে নহয় নাই একো কষ্ট নাই তাত গৈ মাত্ৰ বহি থাকিলেই হ'ল ইমান যে আৰাম বলা ভৰিয়া ধুই ল'বা খুলিছোঁ কেনে এইটো মোৰ নিজা উপাৰ্জনেৰে কিনা তোমাৰ প্ৰথম ব্লাউজ কি কৈছা তুমি ইয়াতনো কি বেয়া পাইছা নাই ইয়াত দেখোন মোৰ কিবা ভয় ভয় লাগিছে কেতিয়াবা হঠাৎ যেন কিবা বিপদ আহি পৰিব
এইটো তোমাৰ নিতান্তই ভুল ধাৰণা। ইয়াত আমাৰ একো ভয় নাই। সকলো মানুহকেতো আৰু বিশ্বাসত ল'ব পৰা নাযায়। ও মাজনী, মাজনী ও, ও মই আহিলোঁ ও, ও মাজনী। ৰাধাই হঠাৎ বিপদত পৰাৰ কথা কিয় ভাবিলে? তাই সঁচাকৈ বিপদত পৰিছে নেকি? মানুহৰ পৰা বিপদত পৰিবলৈ তাইতো ইয়াত কানু আৰু আতৈ বাদে কাকো ভালদৰে লগেই পোৱা নাই। নাই, কাকোৱে বিশ্বাস কৰিব নোৱাৰি, কানুৱেই হওক বা আতৈয়ে হওক। ঐ ৰমেন, ৰমেন ক, ও এক নম্বৰ কথা দেখোলা, তই ঘৰতে আছিলি? এই আজি ওলাই যোৱাই নাই ও, মই ব্যস্ত বুইছ। পিছে এক নম্বৰ কথাত বল, শ্যামক লগ ধৰি আহ। ঐ কি হ'ল? নাই একো নাই, মই এতিয়া নাযাওঁ দে। কিয়? আৰু তয়ো ইমানকৈ গৈ থাকিব লাগে নেকি? ইমানকৈ গৈ থাকিলে বেয়া দেখি নহয়। মহামূৰ্খ, গোট গৰু, জধামূৰ্খ, তাক এক নম্বৰ কথাত মই তাৰ বন্ধু হয়, বন্ধুৰ ওচৰলৈ বন্ধু নগৈ ই শিয়ালকুকুৰ যাব নেকি? হা, মই এক নম্বৰী মানুহ হয়, গতিকে মই বন্ধুৰ ওচৰত যাওঁ, তই দুই নম্বৰী ঘৰত বহি থাক। মানুহে মানুহৰ বাবে অকণো নাভাবে। অ মাজনী, দেউতা, অ জুই খলাটো আনচোন, লেম্পটো জ্বলাওঁ। ৰবা, তুমি যাব নালাগে, মই দিব। দিন বন্ধুৰা, এইটো মেছ। মাজনী ক'তো? কিয় লাগে? মই আছো নহয়, মোকে ক'ব পাৰে দেখোন। ৰবা, চাওক প্লেটখন মোৰ হাতত দিয়া। ব'লা, দেউতা চাহ আনিছো, উঠক। মই এতিয়া চাহ নাখাওঁ। কিয়? উঠক, মোলৈ ৰাতি সাজু ৰান্ধিব নালাগে। সেইটো কেনেকে হ'ব? আপোনাকে ভাত খাব পাৰিমনে? মোৰ কিবা গাটো ভাল লগা নাই অ, মনটো কিবা ৰিঙা ৰিঙা লাগি আছে। তহঁত এতিয়া যাচোন। শুনা, এইখন ঘৰত কি ঘটে কি নঘটে তুমি মোক জনাই থাকিব লাগিব। কোনো কাৰণতে তুমি বিপদত পৰাটো মই নিবিচাৰোঁ, বুজিলা? মাজনী, শ্যামে এইবোৰ কি কথা কৈছে? হ'ব হ'ব, পদূলি মূৰত এইবোৰ কৰিব নালাগে, ভিতৰলৈ বোলো। বলখুৰী ভিতৰলৈ বোলো। অমা, ককাইদেউ, নামঘৰৰ সন্মুখত থাকি কৈছো, তাৰ প্ৰকৃততে আপোনাৰে সন্তান, এক বিহ
অসম পরিস্থিতি পরি মোর ইচ্ছার বিরুদ্ধে আনে জনলে বিয়া হওয়ার আগে আপনি তাই মোর শরীরত রোপণ করেছিলে তাই তার প্রকৃত দেউতাককে বিচারি পাইছে ককাইদেউ মই মোর সংসারখনলৈ ঘূৰি যাবৰ হল নহয়